নমস্কাৰ, মই কৈ আছোঁ আৰোগ্য চাইল্ড ৰিহেবিলিটেশ্যন চেণ্টাৰ নগাঁও অসমৰ পৰা। আজি এই ভিডিঅ'টোত আপোনালোকৰ লগত হাতৰ মেনিপুলেশ্যন শ্বেয়াৰ কৰা হৈ আছে। এই এক্সাৰচাইজখিনি বিশেষকৈ অটিষ্টিক শিশুসকলৰ কাৰণে আৰু ADHD শিশুসকলৰ কাৰণে খুবেই লাভকাৰী। হাতৰ কিছুমান ধৰণৰ লক্ষণ যেনে হাত লৰাই থকা, হেণ্ড ফ্লেপিং, বস্তু ধৰিলেই বস্তু দলিয়াই দিয়া, আৰু আকুৰহা বাকুৰহা কৰা, আৰু হাতখন য'তে ত'তে ড্ৰাম নিচিনা বজাই থকা, হাতেৰে কিবাকিবি গণ্টি কৰা নিচিনাকৈ যদি চিম্পটম লক্ষণ দেখা পোৱা যায়, তেনেকুৱা ধৰণৰ শিশুসকলৰ কাৰণে এই হাতৰ মেনিপুলেশ্যনখিনি কৰালে এই লক্ষণখিনি অতি শীঘ্ৰে নকৰা হ'ব শিশুজনে।